মুহূর্তত আমি সকলোৱে আমি অনুভৱ কৰা বিৰল আনন্দৰ বাবে তেখেতসকলকো ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। আজি অসম বন সুৰক্ষা বাহিনীৰ 940 গৰাকী নবনিযুক্ত কনিষ্টবল জোৱানে এই পাছিং আউট পেৰেডত অংশগ্ৰহণ কৰিছে। এই পাছিং আউট পেৰেডত অংশগ্ৰহণ কৰা কনিষ্টবল জোৱানসকলে আহিবলগীয়া প্ৰত্যাহ্বানৰ সৈতে উপযুক্তভাৱে আৰু সফলতাৰে যুঁজ দিবলৈ তেখেতসকলক পেচাদাৰী, শাৰীৰিক আৰু মানসিক ৰূপে পৰ্যাপ্ত ৰূপত গঢ়ি তোলা হৈছে। পাছিং আউট পেৰেডত তেখেতসকলে দেখুওৱা সুন্দৰ মাছপাছ আৰু তেখেতসকলৰ শৰীৰ আৰু মানসিক সন্তুলনে এই প্ৰশিক্ষণৰ সময়ছোৱাত তেখেতসকলে লাভ কৰা অভিজ্ঞতা আৰু সফলতাক অত্যন্ত সুন্দৰভাৱে প্ৰতিফলিত কৰিছে। এই জোৱানসকলক অসম পুলিচ বেটেলিয়নৰ বহমপুৰ, লামডিং, দৌলাখাল, অভয়াপুৰী, ডাকুৰ আৰু লীলাবাৰীত প্ৰাৰম্ভিক প্ৰশিক্ষণ দিয়া হৈছিল আৰু শেষলৈ লাচিত বৰফুকন পুলিচ একাডেমীক তেখেতসকলক সমন্বিতভাৱে প্ৰশিক্ষণ দিয়া হৈছিল। এই প্ৰশিক্ষণ কাৰ্যৰ সৈতে জড়িত মই অসম পুলিচ বেটেলিয়নৰ বিষয়া আৰু জোৱানসকলক অভিনন্দন জনাইছো। অসম আৰক্ষীক সুন্দৰভাৱে নেতৃত্ব প্ৰদান কৰি সফলতাৰ শিখৰত উত্তীৰ্ণ কৰিবলৈ সক্ষম হোৱা অসম আৰক্ষীৰ সঞ্চালক প্ৰধান শ্ৰী জি পি সিং ডাঙৰীয়াকো মই আজিৰ এই সুন্দৰ মুহূৰ্তত অভিনন্দন জনাইছো। আমাৰ ৰাজ্যৰ 26,832 বৰ্গ কিলোমিটাৰক আমি বনভূমি হিচাপে সংৰক্ষণ কৰোঁ। আমাৰ ৰাজ্যৰ সৰ্বমুঠ ভৌগোলিক ক্ষেত্ৰফলৰ 34.21% বনাঞ্চলৰ উপৰিও 7খন ৰাষ্ট্ৰীয় উদ্যান আৰু 17খন ৱাইল্ড লাইফ চেঞ্চুৰীৰে অসমৰ বনাঞ্চল বন্যপ্ৰাণী আৰু জৈৱ বৈচিত্ৰৰ এক ভৰপূৰ অপৰিসীম প্ৰাকৃতিক সম্পদেৰে পৰিপূৰ্ণ। এই সম্পদৰাজিক চোৰাং চিকাৰী আৰু বন ধ্বংসকাৰীৰ পৰা সুৰক্ষা কৰিবলৈ আমাক পৰ্যাপ্ত বন সুৰক্ষা বাহিনীৰ প্ৰয়োজন। 1984 চনত প্ৰথম অসমত অসম বন সুৰক্ষা বাহিনী গঠন কৰা হৈছিল। দ্বিতীয় বন সুৰক্ষা বাহিনী 2009 চনত গঠন কৰা হৈছিল আৰু আমাৰ চৰকাৰৰ কাৰ্যকালত আমি এইবাৰ তৃতীয় বন সুৰক্ষা বাহিনী গঠন কৰিবলৈ সক্ষম হৈছোঁ। আমাৰ অসমৰ বনাঞ্চলসমূহ অত্যন্ত বেছিকৈ আন্তঃৰাজ্যিক সীমাত অৱস্থিত। অৰুণাচল, মেঘালয়, মিজোৰাম, নাগালেণ্ড এই আন্তঃৰাজ্যিক সীমান্তত আৰু আমাৰ স্পৰ্শকাতৰ অঞ্চলসমূহত আমাৰ বনভূমিসমূহে বিৰাজ কৰে। ওচৰ চুবুৰীয়া ৰাজ্যৰ লগত থকা সীমা সমস্যা আৰু এই সীমা সমস্যাৰ আলম লৈ বন সম্পদ ধ্বংসৰ বাবে সদায়ে আগ্ৰহী হৈ থকা এছাম লোকৰ বিৰুদ্ধে আমাৰ বন সুৰক্ষা বাহিনীৰ জোৱানসকল এক নিষ্ঠাবান প্ৰহৰীৰ দৰে কাম কৰিব লাগিব। কাৰণ যদি বন সম্পদক আমি ৰক্ষা কৰিব নোৱাৰোঁ তেতিয়াহ'লে মানৱ জাতিৰ ভৱিষ্যত সম্পূৰ্ণভাৱে ভয়াৱহ আৰু বিপদজনক হৈ পৰিব। সেইবাবে বন সুৰক্ষা বাহিনীৰ কৰ্মীসকল অকল বন সুৰক্ষাৰ বাবে নিয়োজিত নহয়, ভৱিষ্যতৰ মানৱ সমাজখনকো
জৈব বিভিন্ন ধরনের জৈব প্রত্যাহ্বানের পৰা রক্ষা করার বাবে এক অতন্দ্র প্রহরী হয়ে কাম করে থাকিব লাগিব। আজি আমি সকলে জানো যে অসমত যোৱা তিনিটা বছৰত নিকা আর স্বচ্ছ নিযুক্তির এক নতুন প্রক্রিয়া আরম্ভ হয়েছে। স্বাধীনতার পিছত বহুবহু সরকার আহিল আর গোল, কিন্তু স্বচ্ছ নিযুক্তির প্রক্রিয়াটাক সুনিশ্চিত করবলৈ সকলে বিফল হয়েছিল। তার ফলত অসমৰ যুবক সমাজ প্রায় হতাশাত ভুগিছিলে, আর হতাশার ফলস্বরূপে বিভিন্ন সময়ত অসমৰ যুবক সমাজে নিজের কক্ষপথর পৰা কক্ষচ্যুত হওয়ার বহু উদাহরণ আমার সন্মুখত দেখা দিয়ে। যোৱা কিছুদিন আগতে লোকসেবা আয়োগৰ প্রাক্তন অধ্যক্ষ, প্রাক্তন সদস্য আৰু বিভিন্ন ধনবলৰ কৌশলেৰে চাকৰি পোৱা যুৱকসকলৰ যুৱতীসকলৰ বিৰুদ্ধে ন্যায়ালয়ে লোৱা কঠোৰ ভূমিকাই এই কথা প্ৰমাণ কৰিছে যে এতিয়া অসমত আমি এটা স্বচ্ছ নিযুক্তিৰ আৰু স্বচ্ছতাৰ এটা নতুন যুগত প্ৰৱেশ কৰিছো। এই সুযোগতে এটা সুন্দৰ ইনভেষ্টিগেশন কৰি লোকসেৱা আয়োগৰ অধ্যক্ষ সদস্যসকলৰ বিৰুদ্ধে আদালতত সফল হ'ব পৰাটো অসম পুলিচৰ অনুসন্ধান শাখাৰ আৰু অনুসন্ধানৰ বিষয়াসকলৰ বাবে আন এক কৃতিত্ব। মই আজি দিনটোত পুনৰ এবাৰ অসম আৰক্ষীৰ যিসকল বিষয়া এই গোচৰটোৰ অনুসন্ধানৰ বিষয়ে আৰু ইয়াৰ লগত প্ৰথমৰ পৰাই জড়িত হৈ আছিল তেখেতসকলকো মই পুনৰ এবাৰ অভিনন্দন জনাম। স্বচ্ছ নিযুক্তিৰ প্ৰক্ৰিয়া আমাৰ চৰকাৰখনে আৰম্ভ কৰাৰ ফলত আজি আমি 960 গৰাকী অসমৰ নিম্ন মধ্যবিত্ত আৰু দৰিদ্ৰ পৰিয়ালৰ সন্তানক আজি আমি বন সুৰক্ষা বাহিনীৰ এই সুন্দৰ ইউনিফৰ্মত দেখিবলৈ সক্ষম হৈছো। আমাৰ অসমৰ যিবিলাক ৰাজনৈতিক দল, কংগ্ৰেছ আৰু দুই এটা আঞ্চলিক দলে এই নিযুক্তিৰ প্ৰক্ৰিয়াক সদায়ে সমালোচনা কৰি আহিছে। মই আজি দিনটোত তেখেতসকলক আহ্বান জনাম যে ৰাজনীতিৰ পৰা অলপ দূৰলৈ গৈ আজিৰ দিনটোত আপোনালোকে এই গৌৰৱী ইউনিফৰ্মৰ জোৱানসকলক আৰু তেওঁলোকৰ পিতৃ মাতৃসকলক এখন্তেক দেখা দিয়ক, এখন্তেক কথা পাতক, আৰু আপোনালোকে অনুভৱ কৰিব যে কেনেকৈ আপোনালোকৰ দিনত লাখ টকাৰ দুৰ্নীতি নকৰাকৈ চাকৰি আশাও কৰিব নোৱাৰা সেইখন সমাজৰ বিপৰীতে আজি কেনেকৈ আশা আৰু আকাংক্ষাৰে উদ্ভাসিত অসমৰ এটা নতুন যুৱচামৰ যোৱা তিনিটা বছৰত আবিৰ্ভাৱ হোৱা আমি দেখা পাইছো। আজি এই দুখীয়া দেউতাক মাকসকলৰ লগত কথা পাতিলে গম পাব যে কাৰো লগত ৰাজনৈতিক সম্পৰ্ক নাই, কোনো এজনে কতো এটা টকাও দিবলগীয়া হোৱা নাই। মই গৌৰৱ অনুভৱ কৰো যে গোপীনাথ বৰদলৈ, বিষ্ণুৰাম মেধিৰ সেই কাৰ্যকালবিলাকৰ কথা যদি আমি আঁতৰাই দিওঁ, সমসাময়িক অসমত এটা টকাও খোজ নিদিয়াকৈ চাকৰি দিয়াৰ বিৰল কৃতিত্ব আৰু প্ৰাপ্তি এইখন চৰকাৰৰ আৰু এইখন চৰকাৰৰ এই প্ৰয়াসত অসমৰ ভৱিষ্যতে সদায় যুগে যুগে প্ৰশংসা কৰি যাব। আজি যিসকল ব্যক্তিয়ে অসমত
অসমৰ সুৰক্ষাৰ কথা কয়, অসমৰ ভৱিষ্যতৰ কথা কয়, তেওঁলোকক মই এটাই কথা কম যে লাখ লাখ কোটি কোটি টকালৈ চাকৰি দুৰ্নীতি কৰা ব্যক্তিসকলে নতুন অসম কেতিয়াও নিৰ্মাণ কৰিব নোৱাৰে। অসমৰ ইতিহাসে কেতিয়াও পাহৰি যাব নোৱাৰে যে ৰাকেশ পালৰ দৰে ব্যক্তিক কোনটো চৰকাৰ, কোনটো ৰাজনৈতিক দলে নিযুক্তি দিছিল আৰু কাৰ কাৰণে ৰাকেশ পালক দোষ দিয়াৰ পৰিৱৰ্তে ৰাকেশ পালৰ দৰে ব্যক্তিক জন্ম দিয়া ব্যক্তিসকলে আজি আদালতৰ অভিযোগনামা আৰু আদালতে কাৰাদণ্ড বিহাৰ পিছত এবাৰৰ হ'লেও অসমৰ যুৱ সমাজৰ ওচৰত ক্ষমা খোজা উচিত। তেওঁলোকে ৰাকেশ পাল আৰু সেই ধৰণৰ সদস্যসকলক নিযুক্তি দিয়াৰ বাবে অসমৰ এটা প্ৰজন্মই চাকৰিৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল। তেওঁলোকৰ বঞ্চিত জীৱন আৰু বঞ্চিত যৌৱনক আজি কোনে উভতাই দিব? যিসকলে এই ধৰণে ৰাজনীতি কৰিলে, যিসকলৰ দিনত লোকসেৱা আয়োগ, অসম পুলিচৰ নিযুক্তিত কলংক আৰু কলুষিত হৈছিল, তেওঁলোকে এবাৰৰ বাবেও অসমৰ যুৱ সমাজৰ আগত ক্ষমা খোজা উচিত। আজি আমাৰ সন্মুখত বন সুৰক্ষা বাহিনী দেখিছোঁ। এই বন সুৰক্ষা বাহিনীত অসমৰ জাতি আৰু জনগোষ্ঠীৰ প্ৰতিফলনো আমি দেখা পাম। অকল স্বচ্ছ নিযুক্তিয়ে নহয়, এই নিযুক্তিক যদি আমি আৰু ভিতৰলৈ গৈ চাওঁ, অসমৰ প্ৰতিটো অঞ্চল, প্ৰতিটো জাতি আৰু প্ৰতিটো ধৰ্মৰ আমি ইয়াত এক সমাহিত স্বৰূপ দেখা পাম। কিন্তু অসম আৰক্ষী আৰু অসম ফৰেষ্টত 2001 চনৰ পৰা 2014 চনলৈ যি নিযুক্তি হৈছিল, সেই নিযুক্তিত আমি এটা বিশেষ সম্প্ৰদায়ৰ প্ৰাদুৰ্ভাৱ দেখা পাইছিলোঁ। 30%, 35% যুৱক যুৱতী এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ বাবে মুকলি কৰি দিয়া হৈছিল। কিন্তু তাৰ বিপৰীতে আজিৰ এই বন সুৰক্ষা বাহিনীৰ এই নতুন বেটেলিয়নত আমি হিন্দু দেখা পাম, মুছলমানো দেখা পাম, খ্ৰীষ্টিয়ানো দেখা পাম, প্ৰতিটো জাতি জনজাতিৰ লোক দেখা পাম। এখন বৃহত্তৰ অসমৰ আমি প্ৰতিবিম্ব ইয়াতেই দেখা পাম। অসমৰ ভৱিষ্যতৰ সুৰক্ষা, বন সম্পদৰ সুৰক্ষা আৰু স্বচ্ছ আৰু নিকা নিযুক্তিৰ এই নতুন দিগন্ত আজি আমি আৰম্ভ কৰিবলৈ পাই অসমৰ জাতি, মাটি আৰু ভেটি সুৰক্ষা কৰাৰ দিশত আৰু এক প্ৰচণ্ড অগ্ৰগামী খোজ আমি পেলাবলৈ সক্ষম হৈছোঁ। বৰ্তমানো অসম আৰক্ষীৰ নতুন নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে। ৰাতিপুৱা যদি আমি টোপনিৰ পৰা উঠো, 4টাৰ পৰা 7টা বজালৈ গাঁৱে ভূঁৱে খেলপথাৰসমূহত ডেকা ল'ৰাসকলক দৌৰি থকা দেখা পাম। কাৰো মনত চিন্তা নাই যে কাৰোবাক টকা দিব লাগিব, কাৰো মনত চিন্তা নাই যে কাৰোবাক পইচা দিব লাগিব, মাত্ৰ ভাল কৰি দৌৰিব লাগিব, ভাল কৰি পৰীক্ষা দিব লাগিব। আমাৰ ভৱিষ্যত আমি নিজে অংকন কৰিম, আমাৰ ভৱিষ্যত টকা পইচাই অংকন নকৰে, আমাৰ ভৱিষ্যত আমি নিজে অংকন কৰিম। তেনে এক চাম সাহসী আৰু শক্তিশালী যুৱকে আজি অসম পুলিচত নিযুক্তিৰ বাবে প্ৰযত্ন কৰি আছে। অহা অক্টোবৰ মাহত অসম পুলিচৰ নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু 10 মে' তাৰিখে আমি এই নতুন নিযুক্তিৰ প্ৰক্ৰিয়া আমি সমাপন কৰিম। তাৰ লগে লগে মই ইতিমধ্যে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক কৈছোঁ যে আজি আমি
940 গৰাকী নবনিযুক্ত ফরেস্ট গার্ডর আজি আমি ইয়াতে পাসিং আউট প্যারেডত উপস্থিত আছো। অহা ফেব্রুয়ারি মাহৰ ভিতৰত আৰু 600 নতুন ফরেস্ট প্রটেকশনত নতুন জোয়ানত নিযুক্তির প্রক্রিয়া আমি আরম্ভ করিব লাগিব, যাতে প্রতি বছরে আমি এনেকৈ এসাম নতুন যুবকক অসম ফরেস্ট বেটেলিয়নত আমি আদরণি জনাব পাৰো। আজি আমি লাচিত বৰফুকন পুলিশ একাডেমিত উপস্থিত আছো। দেৰগাঁওৰ অসম আরক্ষীর এই প্রশিক্ষণ কেন্দ্র আমি অসমৰ যুগনায়ক শৌর্য বীর্য সাহসৰ প্রতীক লাচিত বৰফুকনৰ নামত উৎসর্গা কৰিছিলোঁ। ইয়াৰ নবনির্মিত ভবন ইতিমধ্যে আমি নির্মাণ সম্পূর্ণ কৰিছো। অক্টোবৰ মাহত আমি ইয়াৰ শুভ উদ্বোধন কৰিম। কিন্তু এই নতুন একাডেমীৰ শুভ উদ্বোধন হোৱাৰ আগতেই এই প্রশিক্ষণ শিবিৰলৈ আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা আৰক্ষীৰ জোৱানসকল আহিবলৈ আৰম্ভ কৰিছে। এক উন্নত কৌশল আৰু উন্নত প্রশিক্ষণ দিয়াৰ বাবে আজি দেৰগাঁও পুলিচ একাডেমীও আগবাঢ়ি যাবলৈ সক্ষম হৈছে। মই অত্যন্ত আনন্দিত যে অসম আৰক্ষীৰ জোৱানসকল 6টাকৈ কমাণ্ডো বেটেলিয়ন, বেটেলিয়নৰ জোৱানসকল, ফরেস্ট বেটেলিয়নৰ জোৱানসকলক প্রশিক্ষণ দিয়াৰ পিছত বর্তমান লাচিত বৰফুকন পুলিচ একাডেমীত মণিপুৰ পুলিচৰ জোৱানসকলৰ প্রশিক্ষণ কার্য চলি আছে। অহা নভেম্বৰ মাহত ভাৰতবৰ্ষৰ আন এখন ৰাজ্য গোৱাৰ পৰাও গোৱা পুলিচে 1000 জোৱানক লাচিত বৰফুকন পুলিচ একাডেমীত প্রশিক্ষণৰ বাবে প্ৰেৰণ কৰিব। মই বিশ্বাস কৰো যে চাওতে চাওতে এই লাচিত বৰফুকন পুলিচ একাডেমী ৰাষ্ট্ৰীয় পটভূমিটো উজ্বলি উঠিব। অসম আৰক্ষীয়ে আমাৰ 102 সেৱাক এক নতুন ৰূপত লৈ যাবলৈ প্ৰচেষ্টা আৰম্ভ কৰিছে। এই 102 সেৱাৰ যি কণ্ট্ৰল আৰু কমাণ্ড ষ্ট্ৰাকচাৰ হ'ব, এই কণ্ট্ৰল আৰু কমাণ্ড ষ্ট্ৰাকচাৰো আমি দেৰগাঁৱতে এই পুলিচ একাডেমীতে স্থাপন কৰিবলৈ সিদ্ধান্ত লৈছোঁ। আৰু এক প্ৰকাৰ এই দেৰগাঁৱৰ পৰাই অসমৰ গোটেই চুকে কোণে আইন শৃংখলাৰ কামত নিয়োজিত 102 সেৱাৰ বাহনসকলক, বাহনবোৰক আৰু ইয়াৰ লগত জড়িত মানৱ সম্পদসমূহক নিয়ন্ত্ৰণ কৰা হ'ব। অৰ্থাৎ চাওঁতে চাওঁতে লাচিত বৰফুকন পুলিচ একাডেমী এক ৰাষ্ট্ৰীয় স্তৰলৈ আমি লৈ যাবলৈ সক্ষম হ'ম। লাচিত বৰফুকনৰ গৌৰৱময় গাথা আৰু অসম পুলিচৰ সাহসী আৰু বৃত্তিগত ক্ষমতা, প্ৰফেচনেলিজিমক এই লাচিত বৰফুকন আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ে আজি প্ৰতিনিধিত্ব কৰিছে। পুনৰ এবাৰ মই আজিৰ এই সুন্দৰ দিনটোত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বন বিভাগক অভিনন্দন জনাইছো যে 960 আপোনালোকে নতুন কনিষ্টবল জোৱানক আজিৰ পৰা আপোনালোকৰ বিভাগত আদৰণি জনাব। কাজিৰঙা মানসত গড় চোকা চিকাৰীৰ বিৰুদ্ধে হওক আৰু অসমৰ প্ৰতিটো বনজ আৰু আমাৰ ৱাইল্ড লাইফ চেঞ্চুৰীক ৰক্ষণাবেক্ষণ দিয়াত আপোনালোকৰ প্ৰচেষ্টাত এই জোৱানসকলে